মই শঙ্কৰদেৱ ভিকুনিকেতন গোগামুখৰ দশম শ্ৰেণীৰ ছাত্ৰী মোৰ ঘৰ ধেমাজি জিলাৰ গোগামুখৰ কিছুদিন আগতে জ্ঞান পাণ্ডাত যি স্কলাৰশ্বিপ টেষ্ট পাতি গৈছিল তাত মই নৱম স্থান পাবলৈ সক্ষম হৈছোঁ আৰু মই এই স্থান পাই অত্যন্ত সুখী কিয়নো মই জ্ঞান পাণ্ডাৰ যি দশম শ্ৰেণীৰ এবছৰৰ ফ্ৰী কৰ্চ সেই কৰ্চটো পাবলৈ সক্ষম হৈছোঁ আৰু জ্ঞান পাণ্ডাত মই যিখিনি ইউটিউবত আৰু জ্ঞান পাণ্ডা এপৰ ছেকশ্যন ওৱানৰ যিখিনি ভিডিঅ' চালোঁ সেই ভিডিঅ'খিনি চাই মোৰ যথেষ্ট ভাল লাগিছে আৰু এই ভিডিঅ'খিনিৰ জৰিয়তে মই মোৰ কিছুমান নজনা কথা জানিবলৈ সক্ষম হৈছোঁ আৰু মই মোৰ বন্ধু বান্ধৱীক এইটোৱে ক'ব বিচাৰোঁ যে তেওঁলোকেও এই এপটো ডাউনলোড কৰক জ্ঞান পাণ্ডা অসমৰ একমাত্ৰ এপ যি শিক্ষাৰ লগত জড়িত আৰু এই এপটো অসমীয়া মাধ্যমৰ আৰু এই এপটো আমাৰ দৰে অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰ বাবে অত্যন্ত প্ৰয়োজনীয় সেইবাবে মই তেওঁলোকক এইটোৱে ক'ব বিচাৰোঁ যে তেওঁলোকে এই এপটো ডাউনলোড কৰক আৰু এই এপৰ জৰিয়তেও তেওঁলোকে বহুত উপকৃত হ'ব কিয়নো এই এপটোৱে ঘৰুৱা শিক্ষকৰ যি প্ৰয়োজনীয়তা সেই প্ৰয়োজনীয়তা হ্ৰাস কৰে আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে মই প্ৰস্তুতি চলাই আছোঁ আৰু মই যিখিনি জ্ঞান পাণ্ডাৰ ফ্ৰী কোৰ্চ পাম সেইখিনি কোৰ্চে মোক যথেষ্ট উপকৃত কৰিব বুলি মই আশা ৰাখিছোঁ আৰু সৰ্বশেষত মই জ্ঞান পাণ্ডাৰ সমূহ শিক্ষকবৃন্দক ধন্যবাদ জনাইছোঁ ধন্যবাদ নমস্কাৰ মোৰ নাম হামিদুল ইছলাম মই দশম শ্ৰেণীত পঢ়ি আছোঁ মোৰ বিদ্যালয়ৰ নাম ঘৰুৱা ভেলী একাডেমী গাঁও চালমা যতখণ্ড জিলা ধুবুৰী মই জ্ঞান পাণ্ডা অনলাইন স্কলাৰশ্বিপ টেষ্ট যিটো হৈছে সেইটো পাই মই বৰ আনন্দিত হৈছোঁ কাৰণ আগতে অনলাইন টেষ্ট কোনোদিন মই দিয়া নাই আৰু এইবাৰ প্ৰথম অনলাইন টেষ্ট দি মই অষ্টম স্থান পাবলৈ সক্ষম হৈছোঁ মোৰ এজন ভণ্টীয়ে যোৱা বছৰ লকডাউন সময়ত তেওঁ জ্ঞান পাণ্ডা এপত ক্লাছ কৰি বৰ লাভৱান হৈছে আৰু তেওঁ মোক এই জ্ঞান পাণ্ডাৰ বিষয়ে কৈছে আৰু এইবছৰ লকডাউন সময়ত মই এই জ্ঞান পাণ্ডা এপত এপটো ডাউনলোড কৰি মই ইয়াতে ভিডিঅ'বিলাক চাই বৰ লাভৱান হৈছোঁ আৰু মই এই জ্ঞান পাণ্ডাৰ জৰিয়তে বহুতো বস্তু শিকিবলৈ পাইছোঁ অজানা বস্তু জানিবলৈ পাইছোঁ আৰু বেলেগ কিবা অনলাইন এপ বা ইউটিউবত আমি শিকিবলৈ পাওঁ যদিও আৰু জ্ঞান পাণ্ডাৰ নিচিনাকৈ মানে পুংখানুপুংখভাৱে বুজাই নিদিয়ে আৰু বেলেগ এপত বা বেলেগ ইউটিউবত যদি আমি কোনো বস্তু এটা বস্তু শিকিবলৈ লওঁ তাত আমি এটা বস্তু নুবুজিলে আকৌ আমি সুধিবলৈ মানে তাত আমি সুধিব নোৱাৰোঁ আৰু এই জ্ঞান পাণ্ডাৰ এপত কোনো এটা বস্তু নুবুজিলে আমি যাক ইয়াত ডাউট ছেকশ্যনত আমি ছাৰ্ভাৰসকলৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ সেইটো ভালদৰে আমি বুজিব পাৰোঁ সেইকাৰণে মই মোৰ বন্ধুসকলক এইটো ক'ব বিচাৰোঁ যে জ্ঞান পাণ্ডাত অধ্যয়ন কৰিলে তেখেত বৰ লাভৱান হ'ব পাৰে আৰু আৰু এইবছৰ যিহেতু লকডাউন চলি আছে সেইবাবে মই অকল ময়ে নহওঁ তোমালোকেও যদি জ্ঞান পাণ্ডা অধ্যয়ন কৰা তোমালোকে ভালে লাভৱান হ'ব পাৰিবা আৰু অহা বছৰ 2025ত যিটো SLC হ'ব সেইকাৰণে তাৰ বাবে মই ভালদৰে প্ৰিপেয়াৰেশ্যন লৈ আছোঁ যাতে মই ভাল ৰিজাল্ট কৰিব পাৰোঁ ধন্যবাদ